জালির হাত গৰাকীকৈ শীৰ্ষ আৰক্ষী বিষয়াৰ আটক কৰাৰ পিছতে চি আই ডিয়ে এতিয়া সমগ্ৰ ঘটনা এতিয়া আচলতে ৰহস্যৰ পৰা ৰহস্যলৈ সোমাই গৈছে, কিয়নো যিগৰাকী ৰবিউল ইছলামে আচলতে আৰ চি আই ডিক এজাহাৰ দাখিল কৰিছিল তাৰ পিছতে আজি ৰাতিপুৱা আৰক্ষীৰ হাতগৰাকীকৈ শীৰ্ষ বিষয়াই ইতিমধ্যে চি আই ডিয়ে গ্ৰেপ্তাৰ কৰা পৰিলক্ষিত হৈছে। আৰু তাৰপিছত মই এই মুহূৰ্তত উপস্থিত আছোঁ ৰবিউলৰ বাসগৃহৰ সন্মুখত, আৰু ৰবিউলৰ বাসগৃহৰ মই দেখুৱাইছোঁ এই যিখন গেট, এই গেটখন আচলতে ৰিম'ট কণ্ট্ৰলেদি চলা, আৰু যি সময়ত আমি এই স্থানত উপস্থিত হৈছোঁ আৰু সেই সময়তে আচলতে ঘৰৰ ভিতৰৰ পৰা এই গেটখন মাৰি দিয়া হৈছিল। তাৰ পৰা পিছতে যি এই স্থানত যিসমূহ স্থানীয় লোক আছে, স্থানীয় লোকসমূহ ইয়াত উপস্থিত হৈছে আৰু উপস্থিত হৈ বিভিন্ন বিস্ফোৰক মন্তব্য দিয়া দেখিবলৈ পোৱা গৈছে। আৰু মোৰ লগত স্থানীয় ব্যক্তি এগৰাকী আছে, কি হৈছিল আচলতে 16 জুলাই ঘটনাৰ পৰা কি হৈছিল? 16 জুলাই ৰাতি মোটামুটি 1:30 বজাত 4 গাড়ীমান পুলিচ আহি, পুলিচ নে কি তাৰমানে গম নাপায়, গেট বাগৰি ভিতৰত সোমাইছে। সোমোৱাৰ পিছত ঘৰত যাই দৰ্জাত মাৰিছে, দৰ্জাত নোখোলাত খোলাত বোধহয় অলপ দেৰি হৈছে, তাৰপিছত খুলি দিছে। খুলি দিয়াৰ লগে লগে যিজনে খুলিছে তাক বেয়াকৈ মাৰধৰ কৰিছে। মাৰধৰ কৰাৰ পিছত ভিতৰত সোমাই যায়, ভিতৰত সোমাই যায় ৰবিউল ইছলাম যিখন ৰুমত থাকে সেই ৰুমৰ দৰ্জা কোঠাৰে ভাঙে ভাঙি আৰু লগত আৰু এজন আছে ৰবিউল ইছলামৰ সৰু ভাইটি আজিজুর রহমান, তাকো আৰু মাৰধৰ কৰে, ৰবিউল ইছলামক মাৰধৰ কৰে, তাৰ ৱাইফক মাৰধৰ কৰে। সৰু বাচ্চা এটা আছিল, বাচ্চা তলত পেলাই দিছিল, এই আৰক্ষী লেডিজ এজনী আছিলে আৰু এই কাম কৰা ছোৱালী দুজনী আছে, মোটামুটি 10-11 বছৰ কাম কৰা নহয় তেনেকুৱা, এই ঘৰ এই ঘৰতে থাকে, লেখাপঢ়া কৰে আৰু ঘৰৰ অলপ চলপ কাম কৰে। সেই ছোৱালী দুজনকো মাৰিছে, মাৰি ধৰি ৰাতিপুৱা 4:30 বজাত লৈ গৈছে। আমি তেতিয়া ইয়াতে আছিলোঁ, কিন্তু আমাক ওচৰত চাপি পথ দিয়া নাছিল, এনেকুৱা কৰি লৈ গ'ল। আমি পিছে পিছেই গ'লোঁ, মোটামুটি 5:30-5:30 যাই থানা গ'লোঁ, থানাত গ'লোঁ, ওচৰত চাপি বনাই দিয়ে, এনেকুৱা কৰি মোটামুটি 10টামানৰ পৰা অলপ যাব দিছে, হয়তো কিবা কিবি খোৱা বস্তু দিলোঁ। 10:11টাৰ প্ৰথম কোনখন থানাত লৈ গৈছে? ভৱানীপুৰ আৰক্ষী চকী। তাতে মোটামুটি 12:01 বজাত আহিলে আৰু গজালিৰ পৰা ডি এছ পি আহিলে আৰু বেলেগ বেলেগ বিষয়া আহিলে, আহি আৰু মোটামুটি 1:30-2টামান বজাত আৰু মাৰধৰ কৰিলে থানাৰ ভিতৰত। মাৰধৰ কৰি আনি বজাৰত এখন অফিচ আছে তাতে আহি চাৰ্জ কৰিলে, তাতে কোনো ধৰণৰ বস্তু নাপালে, কোনো একো বস্তু নাপালে। কিহৰ কাৰণে আচলতে চাৰ্জ কৰিছে? তেখেতৰ সাবিত হৈ আছে যে চুপাৰী চিণ্ডিকেটৰ লগত তেখেত জড়িত বুলি কৈছে। চিণ্ডিকেট বুলি তেনেকুৱা নহয়, চুপাৰী আগতে 3-4 বছৰ আগতে লোকেল চুপাৰীৰ কাৰবাৰ কৰিছিলে আচলতে, কিন্তু বৰ্তমানতো সব বন্ধই হৈ আছে চুপাৰীৰ কাৰবাৰ, বৰ্তমান হয়তো বেলেগ ধৰণৰ বেলেগ বেলেগ বিজনেছ আছে। আৰু এয়া যি চুপাৰী ব্যৱসায়ী ৰবিউল ইছলামৰ যি কাষৰ ওচৰ চুবুৰী আছে তেখেতসকলৰ ভাষ্য, আৰু সেই নিশাটো 16 তাৰিখৰ নিশাটো কি হৈছিল, কেনেধৰণে আৰক্ষী আহি সেই ঘৰত উপস্থিত হৈছিল, সি মাৰধৰ কৰিছিল পত্নীৰ লগতে সেই ঘৰটোত যিসকল লোক আছিল সকলোকে মাৰধৰ কৰা বুলি অভিযোগ উত্থাপিত কৰিছে বা সেই ভাষ্য আগবঢ়াইছে ওচৰ চুবুৰীয়াই। গতিকে 16 তাৰিখে সেই ৰবিউল ইছলামক আটক কৰি ৰবিউল ইছলামক মুকলাই দিয়াৰ নামত ধন দাবী কৰা এই সমগ্ৰ প্ৰক্ৰিয়াটো যিহেতু যথেষ্ট ৰহস্য অৱদত সোমাই পৰিছে বা বহুকেইটা গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষী বিষয়াৰ বিৰুদ্ধে, গতিকে চি আই ডিয়ে ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। উল্লেখ কৰিছোঁৱেই যে বজালিৰ ডি এছ পিৰ পৰা আদি কৰি অ' চি এছ পি সকলোকে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে, আৰু সমান্তৰালকৈ এই সমগ্ৰ প্ৰক্ৰিয়াটোত যিসকলৰ নাম তদানীন্তন বিষয়া বা প্ৰাক্তন যিসকল বিষয়া আছে যিসকলৰ নাম সাঙুৰ খাইছে সকলোকে চি আই ডিৰ কাৰ্যালয়লৈ তলব কৰা হৈছে, আৰু চি আই ডিৰ কাৰ্যালয়তেই সোধা পোছা অব্যাহত ৰখা হৈছে।